তুমি আর মই কেতিয়াও এক হব নোৱাৰিম। আপোনাৰ ছোৱালীৰ গাত প্ৰেম ভূত লম্ভিছে, সেইকাৰণে সোনকালে বিয়া দি দিয়ক। আমি সদায়ৰ কাৰণে আঁতৰ নহওঁ, কিন্তু তোমাৰ দুটা যেতিয়ালৈকে সুস্থ নহয় আমি আঁতৰে আঁতৰে থাকিব লাগিব। কষ্টৰে যিমান পলমকে আহে সিমানে আমাৰ ভাল। মইতো বিচাৰো ঘূৰিয়ে নাহক। আবেগতে মই ভুল সিদ্ধান্ত লৈ পেলোৱা নাইতো। মোৰ ল'ৰাই কেতিয়াও ভুল কাম কৰিব নোৱাৰে। তোৰ কাৰণে মই ঘৰৰ পৰা বাহিৰ ওলাব নোৱাৰা হৈছো। ঘৰৰ পৰা ওলাই গ'লেই লগৰ কেইটাই মোক জোকায়। তুমি আৰু মই কেতিয়াও এক হ'ব নোৱাৰো। আমাৰ একো সম্পৰ্ক নাই। হেল্ল' হেল্ল' মিষ্টাৰ চৌধুৰী, মুখৰ আঁৰত কাৰ মুখ আছে মই নাজানো, কিন্তু শুন, মোৰ মা আৰু কচুৰী গাত হাত দিয়াটো দূৰৰ কথা। হোল লাইফৰ কাৰণে যদি পংগু হৈ থাকিবলৈ মন নাই তেতিয়াহ'লে মোৰ সন্মুখত নহয় ভা। জান নহয়, ধুবিয়ে কাপোৰ ধোৱা দিওঁ, তুমি আৰু মই কেতিয়াও এক হ'ব নোৱাৰো। আমাৰ একো সম্পৰ্ক নাই। আজি বহু বছৰ মূৰত মই এনেকৈ হাঁহিছো বুজিছা? পিছে এই হাঁহি মই মোৰ সুখৰ কাৰণে মৰা নাই, আনৰ দুখৰ কাৰণেহে মাৰিছো। আক্ৰমণ জোৰদাৰ হৈছে বুজিছা? এফালে তুমি, এফালে মই, এফালে অভিক, এফালে দেউতাকৰ অসুখ, চাৰিওফালৰ পৰা আৱৰি ধৰিছে কস্তুৰী। পিছে বিক্ৰমৰ জীৱনৰ পৰা কেতিয়া ওলাই যাব তাই? যোৱা, ভালদৰে থাকিবা, নিজৰ যত্ন ল'বা। তুমি মোক পাহৰি যাবা নেকি? যদি দেউতা সুস্থ হয় আৰু তুমি উভতি নাহা? হাঁহিছা যে? সম্পৰ্ক শেষ কৰাৰ ৰেকৰ্ড কেৱল তোমাৰ আছে, মোৰ নাই। বিষ্ট্ৰম, বিক্ৰমৰ হ'বলগীয়া ঘৈণীয়েক ইমান দুৰ্বল নহয়। হাঁহিছা কিয়? বিক্ৰম নিজেই দুৰ্বল হৈ পৰিছে। তোমাৰ চকুত
চকু পানী নাই। পুৰুহে কন্দা দেখিছা নেকি কেতিয়াবা? বিষ্ট্ৰম বিক্ৰমৰ হ'বলগীয়া ঘৈণীয়েক ইমান দুৰ্বল নহয়। দেউতা, সন্তানে যদি কিবা ভুল কৰে আৰু দেউতাকৰ ওচৰত ক্ষমা খোজে, দেউতাকে নিশ্চয় ক্ষমা কৰি দিয়ে ন? ক্ষমা কৰি দিবা নে দেউতা? মই বিক্ৰমৰ লগত সকলো সম্পৰ্ক শেষ কৰিলোঁ। ৰবা দেউতা, আজি তুমি ক'তো যাব নালাগে, আজি আমি দিনটো খেলিম। আপোনাৰ ৰিচেপশ্যনিষ্টজনীয়ে মোক সোমাব দিয়া নাছিল ইয়াত। তেখেতক কৈ দিব মই যেতিয়া ইচ্ছা তেতিয়া আহিব পাৰোঁ। আহিব পাৰা, কিন্তু ভদ্ৰ মানুহৰ দৰে। ভদ্ৰতা নিজে প্ৰেম কৰি পাইছে লাইফত কেতিয়াবা? মই ভদ্ৰৰ কাৰণে এনেকৈ ত্যাগ কৰিব পাৰিছোঁ, নহ'লে কোনে খাতিৰ কৰে নিজৰ প্ৰেমিকাৰ বেমাৰী বাপেকক? যেতিয়ালৈকে কস্তুৰীৰ দেউতাক সুস্থ নহয় তাইৰ আৰু মোৰ মাজত কোনো সম্পৰ্ক নাই। আপুনি কেৱল এইটো কওক, তেওঁক সুস্থ কৰি তুলিব পাৰিব নে নোৱাৰে? এনেকুৱাতো নহয় যে আপোনালোক লগ হৈ মোক মূৰ্খ বনাই আছে। যদি কিবা নকৰিবলগীয়া কাম কৰিছে নহয় পস্তাব লাগিব, কিন্তু কৈ থৈছোঁ। শুনা বিক্ৰম, শান্ত হোৱা। তুমি যি কৰিছা বহুত ভাল কাম কৰিছা, আৰু সেই কাম কোনেও কৰিব নোৱাৰে। ট্ৰাষ্ট মি, মিষ্টাৰ দুৱাৰা সঁচাকৈ সুস্থ হ'ব। তেখেতক মই অন্য পেচেণ্টৰ দৰে নজৰত ৰাখিছোঁ আৰু এতিয়াৰে পৰা বিশেষভাৱে নজৰ দিম। চোৱা, মিষ্টাৰ দুৱাৰাৰ ৰিপৰ্টছ মই মিছা মাতিলেও ৰিপৰ্টছে মিছা নামাতে। কেনেকে হ'ল এইবোৰ? আৰু মই একো গম নাপাওঁ যে এইবোৰ সব বুঢ়াৰ কাৰণে হৈছে। প্ৰাণ কি বুঢ়া নকয়, কি কম হা? কিমান কষ্ট দিয়ে বিক্ৰমৰ কস্তুৰীক, চাবা এদিন পাপে চুব তাক। ৰবা, কেনেকে কি হ'ল নোকোৱা কিয়? এই বুঢ়াৰ মানে কস্তুৰীৰ বাপেকৰ বোলে মেণ্টেল প্ৰব্লেম আছে, আৰু বিক্ৰমৰ কাৰণে বোলে প্ৰব্লেমটো বেছি হ'ব ধৰিছে। এতিয়াই যদি ঠিক নহয় মানে কণ্ট্ৰল নহয় তেওঁক বোলে পগলা ফাটি ক'ত নিব লাগিব। বিক্ৰমটো তেনেকুৱা নহয় ন, তাৰ কাৰণে যদি ইমানেই প্ৰব্লেম, সি ছেক্ৰিফাইচ কৰি দিছে নিজৰ ভালপোৱাক। খুৰা, মেণ্টেল পেচেণ্ট তোমালোকক এইবোৰ কোনে ক'লে? কস্তুৰীৰ বাপেকৰ এই ডক্টৰজনীয়ে ক'লে বিক্ৰমক। আৰে মইচোন কস্তুৰীহঁতৰ ঘৰত অহা যোৱা কৰিয়ে থাকোঁ, মোৰতো কেতিয়া এনেকুৱা নালাগিল যে খুৰা মেণ্টেল পেচেণ্ট। অঁ, মাজে মাজে মোক কস্তুৰীয়ে কয় যে খুৰাৰ কিবা বিহেভিয়াৰ চেঞ্জেছ হয়,
হলেও মেন্টেল পেশেন্ট জানো এটা কি বা কথা আৰু ৰবাসন এই ডক্টৰ গৰাকে গৈ গৈ বিক্ৰমক এবৰ কিয় কলে মই কেনে কৈ জানি কিবা এটা গণ্ডগোল আছে তই মোৰ বাবে পাইলট হ'বই লাগিব মাজনী তই পাইলট হ'লে মোৰ কিমান ভাল লাগিব কস্তুৰীৰ বাপেকে মোক একো কৰিব নোৱাৰে অলৰেডি গৈ মই ডক্টৰৰ তাত ৰিপৰ্টবিলাক চেক কৰি আহিছোঁ আৰু চিৰঞ্জীৱ মোৰ এনেকুৱা কিয় লাগিছে এই সকলোবোৰৰ আঁৰত কিবা নহয় কিবা এটা প্লেনিং লুকাই আছে মানে কেনেকুৱা ধৰণৰ প্লেনিং দুটি মনৰ জনা কৰ পোহৰ চৌপাশে দুটি মনৰ জনা কৰ পোহৰ চৌপাশে কস্তুৰীক বিক্ৰমৰ পৰা আঁতৰ কৰিবলৈ খুৰাই কি কৰিছে আৰু কিমান তললৈ নামিছে সেই কথা তুমিও জানা মোৰ এনেকুৱা কিয় লাগিছে এই সকলোবোৰৰ আঁৰত কিবা নহয় কিবা এটা প্লেনিং লুকাই আছে মানে কেনেকুৱা ধৰণৰ প্লেনিং মানে চোৱা কস্তুৰীয়ে বিক্ৰমক ভাল পালে বিক্ৰমেও কস্তুৰীক ভাল পালে আৰু তেওঁলোকক আঁতৰ কৰিবলৈ খুৰাই যি টি কৰিলে এতিয়াই ডক্টৰগৰাকী বিক্ৰমৰ ব্ৰেইন ৱাশ্ব কৰিছে এক ছেকেণ্ড মানে ডক্টৰে কৈছে বিক্ৰম কস্তুৰীৰ পৰা আঁতৰত থাকিলে বাপেকৰ মেণ্টেল ইলনেছ ভাল হৈ যাব আনহাতে মেঘালী চিৰঞ্জীৱ ইউ আৰ ৰাইট ছামথিং ইজ ৰং তই মোক লৈ চিন্তাত পৰিছ নহয় মাজনী চিন্তা নকৰিবি মোৰ একো হোৱা নাই ঔষধ খাব পাহৰিছিলোঁ বাবে চিন্তা নকৰিবিচোন এতিয়াৰে পৰা তোমাৰ ঔষধৰ দায়িত্ব মোৰ তুমি মাত্ৰ মোক ক'বা কোনটো ঔষধ কি সময়ত খাব লাগে হ'ব তই ঔষধৰ দায়িত্ব লৈছ যেতিয়া মোৰ বেমাৰ ভাল হৈ গ'ল বুলিয়ে ধৰ এতিয়াহে সময়মতে ঔষধ খাব পাম তুমি সুস্থ হ'ব লাগিব দেউতা মোৰ বাবে তয়ো পঢ়িব লাগিব মোৰ বাবে দুদিনমানৰ পৰা মন কৰিছোঁ তই পঢ়া শুনাত একেবাৰে মন বহুৱাব পৰা নাই কি হ'ল তোৰ সেই সপোনবোৰ ক'ত হেৰাই গ'ল আকাশত উৰিব খোজা সপোনবোৰ পাইলট হ'ব খোজা সপোনবোৰ চা মাজনী তই মোৰ বাবে পাইলট হ'বই লাগিব মাজনী তই পাইলট হ'লে মোৰ কিমান ভাল লাগিব তোমাৰ সুখৰ বাবে মই সকলো কৰিম দেউতা তুমি মাত্ৰ মন বেয়া কৰি নাথাকিবা নাথাকো দে হ'ব দে মনে মনে থাকো নাথাকো মনে মনে তই শুনিব লাগিব চা
কস্তুরীর বাপেক নতুবা কোনোবা এজনে এখন ডাঙর জাল পেলাইছে। কোনোবা এজন মানে কোন? চিরঞ্জীব। আর এই জালখনত তই কিন্তু লাহে লাহে ফসি আছ, এতিয়াও সময় আছে, উলায়া। কস্তুরীর বাপেকে মোক একো করব নয়, অলরেডি গিয়ে মানে ডক্টর তার রিপোর্টবিল চেক করে আছো। আর চিরঞ্জীব, বাদ দে এইবিলাক, উল্টা পাল্টা বকি নাথাক। আইছ যে গম পাবি র, যা এতিয়া মায়ে মাতিছে, যা যা ল। কস্তুরীয়ে বিক্রমক এনিলে সদায়ের বাবে, ফরএভার। আপনি সঁচাকে কৈছে? সঁচা। এদিন তই মোৰ সপোন ভাঙিছিল, আজি তোর মই হৃদয় ভাঙিছো। দুটি মনৰ জোনা কৰ পোহৰ চৌপাশে, দুটি মনৰ জোনা কৰ পোহৰ চৌপাশে। কতুলিয়ে আপোনাক এলি দিলে? নয়ও, কস্তুরীয়ে মোক কিয় এলি দিল? মই তার জীবনত অপরিহার্য সেই কথাটো প্রমাণ হয়ে গেল। এটো খোৱাতকৈ ওচৰত থকা জনহে বেছি অপকার হয়, আপুনি যাব পাৰে। কস্তুরীয়ে বিক্রমক এনিলে সদায়ের বাবে, ফরএভার। আপনি সঁচাকে কৈছে? সঁচা। রবাসন, রবা রবা রবা, কত যা, তোমার লগত মোর অল্প আর্জেন্ট কথা আছে। বাসন বাহ, আপনি রব। কি লড়া হে? হ্যাঁ, অতমিয়া। হ্যাঁ না, দুনিয়া একেই, তুমি মূর্খ স। জীবনত কেতিয়াও হারি পোৱা নাই ন বিক্রম, এয়া আরম্ভণি। এদিন তই মোৰ সপোন ভাঙিছিলি, আজি তোর মই হৃদয় ভাঙিছো। জি